এতিয়া আপোনাক পুনৰবাৰ মই টিপছ চালে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনাক সকলো ভালেই আছে। আজি মানালী ডে থ্ৰী, আজি আপোনালোকক লোকেল ট'ৰ দিম মানালী। আমি ভাবি আছোঁ মানালীত মন্দিৰ আছে বুলি শুনিছোঁ আৰু কিবা কিবি আছে বোলে ভাল ভাল জেগা, পাৰ্কো আছে। তেনেহ'লে ব'লক আজি মানালী লোকেল ট'ৰটো প্ৰথমে আপোনালোকক দি লওঁ। এয়া চাওক, ফাৰ্ষ্ট আমি আহি গ'লোঁ মানালীৰ বহুত বেছি ফেমাছ এভাগ টেম্পললৈ আমি আহি গ'লোঁ। এইভাগৰ নাম হৈছে হিদিম্বা দেৱী টেম্পল। ইয়াৰ মানালীৰ এই মন্দিৰভাগ বহুত বেছি ফেমাছ হয় আৰু পুৰণা এভাগ মন্দিৰ হয়। এতিয়া আমি এইফালদিয়ে হিদিম্বা দেৱী টেম্পললৈ এণ্টাৰ কৰিম আৰু এইভাগ যে দেখিছে এইভাগেই হৈছে হিদিম্বা দেৱীৰ টেম্পল হয়, যাক কোৱা হয় ৰাক্ষসৰ দেৱী বুলি কোৱা হয়। হিদিম্বা দেৱী আপোনালোকে চবেই জানেই, তেওঁ ভীমৰ ৱাইফ আছিলে। আৰু এটা ইণ্টাৰেষ্টিং কথা ক'ব লাগিব, ইয়াতে বহুত বেছি ফেমাছ মুভি ইয়ে জৱানী হে দিৱানী মুভিখনো ইয়াতেই শ্বুটিং হৈছিলে। ভিতৰত আচলতে নগ'লোঁ কাৰণ সেয়া আৰু বাহিৰত বহুত ঘূৰি থকা হৈছে ন, সেইটো কাৰণে বাহিৰৰ পৰা সেৱা লৈ ল'লোঁ। ভিতৰত সোমাই মানে ভিডিঅ' নকৰিলোঁ আৰু। এতিয়া তাৰ লগতে বনবিহাৰ আছে, তো আমি এতিয়া টিকেট ল'ব লাগে। চিলড্ৰেনৰ কাৰণে 5 ৰুপিজ হয় আৰু এডাল্টৰ কাৰণে আপোনাৰ 20 ৰুপিজ হয় পাৰ পাৰ্চন। তো টিকেট চিকেট লৈ এতিয়া এণ্টাৰ কৰিছোঁ, ব'লক সোমাই সোমাই গৈ থাকোঁ। চুন্দৰ পৰা ঝুলিব পৰা ব্যৱস্থা আছে, আমি ভাবিছোঁ যে নাই অলপ আমিও ঝুলি মেলি লওঁ। এয়া চাওক, ইয়াতে এনেকৈ ঝুলিবৰ কাৰণে ব্যৱস্থা আছে। তাতে চাওক না চাইডৰ ভিউ চাওক, কেন ধুনীয়া হয় ন। এয়া চাওক, এতিয়া আমি অলপ খেলি লৈছোঁ। কেনেকুৱা লাগিছে প্ৰিয়ংকা? মজা লাগিছে, বিৰাট ধুনীয়া পৰিৱেশ হয়, ইমান ঠাণ্ডা হৈ আছে। ইয়াতে কি জানে আপুনি, এটাই প্ৰব্লেম হয় ইয়াতে টুৰিষ্টবিলাকক ইমান প্ৰব্লেম কৰে, কেছৰ লগ ড্ৰেছ থাকে তেওঁলোকৰ। অঁ ৰেবিট এটা আছে, ৰেবিটটো কোলাত ল'ম বাৰু। কোলাত ল'লে আপোনাৰ 30 ৰুপিজ হয় আৰু 30 কোলা আণ্টিটোৱে তা। আৰু আপোনাৰ ড্ৰেছ থাকে, ড্ৰেছবিলাক পিন্ধিলে 50 হয় চাগে ন ড্ৰেছটো। ড্ৰেছটো পিন্ধি আপুনি ফটো উঠিব পাৰে, বিৰাট কামুৰিছে। আমি অহাৰ পৰা ধৰিলে মানে হাতত ধৰি ধৰি লয় যে ড্ৰেছ কৰক বা হেৰি ৰেবিটটো লৈ ফটো উঠিব লাগে। আমি ভাবিছোঁ নাই প্ৰথমে মন্দিৰ যাওঁ, তাৰপিছত আপোনাৰ এইখিনি ভিতৰৰ বস্তুখিনি আপোনালোকক দেখা লওঁ। তাৰপিছত মই আপোনালোকক ৰেবিটটো দেখাম, ৰেবিটটো বিৰাট কিউট হয়, বহুত ধুনীয়া হয় ন প্ৰিয়ংকা? বহুত ধুনীয়া। তেন্তে ৰ'ব অলপ খেলি মেলি লওঁ, তাৰপিছত লগ পাই আছোঁ। এতিয়া আমি আকৌ ভিতৰৰ ফালে সোমাই সোমাই আহি আছোঁ। এতিয়া মই আপোনালোকক ভিতৰৰ ভিউবিলাক আপোনালোকক দেখাই আছোঁ। চাওক কিমান ধুনীয়া এটা পৰিৱেশ হয়, ইমান ঠাণ্ডা পৰিৱেশ হয়। ইয়াত আহিলে এনেকুৱা লাগি গৈছে যে নাই নাযাওঁ আৰু, ইয়াতে অলপ সময় বহি ধুনীয়াকৈ কথা চথা পাতোঁ, বহোঁ। ইমান ধুনীয়া পৰিৱেশ হয়, বিৰাট ভাল লাগিলে ইয়াতে আহি। এতিয়া মই আপোনালোকক দেখাম, মই যে কৈ আছিলোঁ কিউট ৰেবিটটো আপোনালোকক দেখাম বুলি, তেন্তে চাওকচোন ইমান ধুনীয়া হয় ন, শুয়ে যাব। তাক অলপমান মৰম কৰি দিলে ইবেচৰা শুয়ে যায়, ইমান মৰম লগা হয়। মই ইয়াৰ লগত অলপ ফটো তুলিছোঁ, মই আপোনালোকক দেখাই আছোঁ ৰ'ব। এতিয়া আমি তাৰ পৰা বাহিৰত ওলাই আহিলোঁ। বাহিৰত ওলাই আপোনালোকে এনেকুৱা মাৰ্কেট পাব, একচুৱেলি এইবিলাক তেওঁলোকৰ হেণ্ডমেড হয়, বিৰাট ধুনীয়া ধুনীয়া বস্তু আছে। তেওঁলোকৰ গৰম কাপোৰৰ পৰা ধৰি আপুনি কাৰ্পেট চাৰ্পেট সকলোবিলাক বস্তু ইয়াতে পাব। বাট আমি ইয়াৰ মাৰ্কেটটোৰ ভিতৰত নোসোমালোঁ যিহেতু বহুত বেছি ভোক লাগি আছে, ৰাতিপুৱাৰ পৰা একো খোৱা নাই, নাই জল্দা জল্দি খাব লাগে। এয়া চাওক, এতিয়া আমি খাবলৈ আহি গ'লোঁ। আজি আৰু পূৰা মজাকৈ খাব লাগিব, এইকেইদিন ইমান বেছি ভালকৈ খোৱা হোৱা নাই ন। চ' আজি ভাবিছোঁ যে নাই লাষ্ট ডে আৰু মানালীত ভালদৰে খাই পেলাইহে যাব লাগিব আৰু।
সেয়া চাওক। নেক্সট গাইজ, আমি এতিয়া আহিছোঁ বুদ্ধ মন্দিৰ এভাগ আছিলে ইয়াতে, তো ওচৰতে আমি দেখা পালোঁ। তাত ভাবিছোঁ যে নাই, ইয়াতে সোমাই যাওঁ, বিৰাট ধুনীয়া হয় মন্দিৰভাগ, মই আপোনালোকক এতিয়া দেখাম। একচুৱেলি মই গোটেই বস্তুবিলাক আপোনালোক ভালকৈ দেখাব পাৰে, মোৰ গা বহুত বেছি বেয়া হৈ গৈছে, জ্বৰ চৰ্দি পূৰা ৱেডাৰৰ কাৰণে অলপ প্ৰব্লেম হৈ গৈছে, হ'লেও মই আপোনালোকক দেখাই দেখাই গৈ আছোঁ আৰু। এতিয়া বলক, মন্দিৰটো বিৰাট ধুনীয়া হয়, মই আপোনালোকৰ ভিতৰৰ যিবিলাক ভিউ হয় ন, ভিউবিলাক ভালকৈ দেখাম। বলক, কোনে গৈ থাকক। I was always in denial of what I saw right in front of me. And every time I'm so damn lost, what I loved and what I lost. But let's get lost in love tonight. Hear a second voice inside my head, it's telling me to say tonight again. And hold on to the words we always said would be forever. Forgotten forever, forever. Let's run away together. Let's run away together. Let's run away together. Hey guys, video tour review no kuru. Apnake janabo je video tu kenuka pale. একচুৱেলি মই ভিডিঅ'বোৰ এডিটিঙত অকণমান লেট হৈছে, আপোনালোকে জানে যিটো মোৰ ইণ্টাৰ্ণশ্বিপ চলি আছে, তো মই সেই বস্তুবিলাক একচুৱেলি টাইমবিলাক মিলাই পেলাই মই ভিডিঅ'বিলাক এডিটিং কৰিব লগা হয়। চ' মোৰ এডিটিঙত অলপমান লেট হৈ যায়, তাৰ কাৰণে মোক আপোনালোকে ক্ষমা কৰি দিব, কাৰণ মোৰ ভিডিঅ'খিনি অলপ লেট হৈ গৈছে। আজি এইটো ভিডিঅ'টো মানালীৰ লাষ্ট ভিডিঅ' হয়, আৰু যিহেতুকে মই আপোনালোকক আহোঁতেনে ভিডিঅ' কৰিম বুলি ভাবিছিলোঁ, কিন্তু মই আপোনালোকক যিহেতু আগৰ ভিডিঅ'খিনিত জনাইছোঁৱেই যে মোৰ গা বহুত বেছি বেয়া আছিলে, আৰু অহা দিনাখনতো বহুত বেছিয়ে বেয়া হৈ গৈছিলে, যিহেতু আমি ৰাতি ট্ৰেভেল কৰিব লগা হৈছে। তো বাছত আহোঁতে মোৰ বহুত বেছি গা বেয়া আছিলে, তো ভিডিঅ' বনোৱা আৰু তেনেকৈ মুড নাছিলে, সেইটো কাৰণে মই তাতে একো ভিডিঅ' নবনালোঁ, ডাইৰেক্ট আহি ৰুমতে এণ্ডিং কৰিছোঁ। তো ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে জনাব, যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। থেংক ইউ, বাই বাই।